নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে এছামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, 31 ডিচেম্বৰ অৰ্থাৎ কাইলৈ প্ৰকাশ কৰা হ'ব টেট পৰীক্ষাৰ ফলাফল। হয় বন্ধুসকল, আপোনালোকে ঠিকেই শুনিবলৈ পাইছে, ৰাজ্যত অনুষ্ঠিত হৈ যোৱা টেট পৰীক্ষাৰ ফলাফল 31 ডিচেম্বৰ অৰ্থাৎ কাইলৈ প্ৰকাশ কৰা হ'ব। আপোনালোকে কেতিয়াৰ পৰা কেতিয়ালৈ এই টেট পৰীক্ষাৰ ফলাফল চাব পাৰিব আৰু কোনকেইটা ৱেবছাইটত চাব পাৰিব সবিশেষ আপোনালোকক এইটো ভিডিঅ'তে জনাই দিম। মাত্ৰ 1-2 মিনিটৰ ভিডিঅ' হ'ব। ভিডিঅ'টো আপোনালোকে একেবাৰে প্ৰথমৰ পৰা শেষলৈ অতি মনোযোগেৰে চাই থাকিব, মাজৰ পৰা যাতে 1 ছেকেণ্ডো কাটি নাচায়, কিয়নো যদি আপোনালোকে মাজৰ পৰা কাটি কাটিছে তেতিয়াহ'লে কিন্তু আপোনালোকে বুজি নাপাব। আৰু বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে এটা সৰু ৰিকুৱেষ্ট, যদি আপুনি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই, প্লিজ এটা লাইক কৰি দিয়ক, কিয়নো আপোনালোকৰ এটা এটা লাইকে মোক আগলৈ ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যনসমূহ সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব, 10 নৱেম্বৰত ৰাজ্যত অনুষ্ঠিত হৈছিল টেট পৰীক্ষা আৰু 31 ডিচেম্বৰ অৰ্থাৎ কাইলৈ ঘোষণা কৰা হ'ব টেট পৰীক্ষাৰ ফলাফল। ৰাতিপুৱা 6 বজাত ঘোষণা কৰা হ'ব ফলাফল। শিক্ষা বিভাগে 2টা ৱেবছাইটত প্ৰকাশ কৰিব ফলাফল। ৱেবছাইট 2টা হৈছে চাওক, SSA.assam.gov.in আৰু এটা হৈছে sebaonline.org। বন্ধুসকল, আপোনালোকে নিশ্চয়তে বুজি পাইছে কাইলৈ অৰ্থাৎ 31 ডিচেম্বৰৰ দিনা টেট পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব। আপোনালোকে ৱেবছাইট 2টা লিখি ল'ব পাৰে, মই পুনৰবাৰ আপোনালোকক কৈ দিছোঁ, SSA.assam.gov.in আৰু এটা হৈছে sebaonline.org।